নমস্কাৰ বন্ধুসকল মই কমল দাসে এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ আজি বনাব ওলাইছোঁ সৰু আৰু দীঘলীয়া খুৰমা আহকচোন খুৰমা কেনেকৈ হোটেলৰ দৰে ঘৰতে সহজ পদ্ধতিৰে বনাব পাৰিম ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে বেলাইকণটো ডুবাই দিব নতুন নতুন ভিডিঅ' পাব ফেচবুক পেজত চালে পে'জটো ফ'ল' কৰি দিব এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ নমস্কাৰ বন্ধুসকল কেনে খবৰ আপোনালোকৰ আশা কৰোঁ ভালে আছে ময়ো ভালে আছোঁ আজি বনাব ওলাইছোঁ সৰু খুৰমা আহকচোন সৰু খুৰমা বনাবলৈ কি কি লাগে ৰিফাইন লৈছোঁ ময়দা এক পোৱামান লৈছোঁ চেনি দুইশ গ্ৰামৰ কম একাপ লৈছোঁ বেকিং পাউডাৰ লৈছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে ভিডিঅ'টো এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমে ময়দাখিনি চালি লওঁ তিনিশ গ্ৰামমান ময়দা লৈছোঁ ময়দাত লেতেৰা থাকে গুটি গুটি থাকে সেইকাৰণে চালি ল'ব লাগে চালনিৰে চালিব লাগে ধুনীয়াকৈ চালি লোৱাৰ পিছত এতিয়া দিছোঁ বেকিং পাউদাৰ দিছোঁ বেকিং পাউদাৰ নহ'লে চ'ডাও দিব পাৰে এক চামুচ দিছোঁ বেকিং পাউডাৰ এতিয়া দিম ৰিফাইন অইল দিম তিনি চামুচ দিছোঁ ময়দা দিছিলোঁ তিনিশ গ্ৰাম তিনিশ গ্ৰামত তিনি চামুচ দি ধুনীয়াকৈ হাতেৰে মিক্স কৰি ল'ম ময়দা আৰু ৰিফাইন অইল ভালদৰে এনেকৈ মিক্স কৰি ল'ব লাগে যাতে ধুনীয়াকৈ মিক্স হৈ যায় এনেকৈ মুঠি মাৰি চাব লাগে ধুনীয়াকৈ মিক্স হৈছে এতিয়া পানী অলপ অলপ দি পটা মুঠা নিচিনাকৈ টাইটকৈ মুঠি লোৱা হ'ব বেটাৰখিনি মৈদাৰ বেটাৰখিনি এনেকৈ অলপ অলপ পানী দি দি ভালদৰে মুঠিব লাগে যাতে একেবাৰে পানী দিব নালাগে অলপ অলপ দি এনেকৈ মিক্স কৰি কৰি ভালদৰে মুঠি লোৱা হ'ব টাইট কৰি চাৰি পাঁচ মিনিটমান মুঠিব লাগে এনেকৈ ধুনীয়াকৈ আটা মুঠা নিচিনাকৈ মুঠি লোৱা হ'ল এতিয়া ৰাখি দিম দহ মিনিটৰ কাৰণে এতিয়া দহ মিনিটৰ পিছত চাইছোঁ এতিয়া মিডিয়াম হৈছে এনেকৈ টাইটকৈ মাৰিব লাগে পিছত নৰম হৈ যায় এতিয়া ভালদৰে মিলাই ল'ম টাইলছৰ টুকুৰা এটাত টাইলছৰ টুকুৰা নহ'লে কাঁহী লৈ কাঁহীত মিলাব পাৰে এনেকৈ হাতেৰে ধুনীয়াকৈ বহলাই দিলোঁ বহলাই দি বেলনাৰে বেলি দি ধুনীয়াকৈ মিলাই দিছোঁ এনেকৈ বহল কৰি এনেকৈ ধুনীয়াকৈ মিলাই ল'ব লাগে বেলনাৰে বেলি এতিয়া কাটি ল'ম ছাইডৰ কেইটা প্ৰথমে দীঘল দীঘলকৈ কাটি লৈছোঁ প্ৰথমে দীঘল ডাঙৰ কৰি এনেকৈ ৰাখি দিলোঁ এটা খুৰমাৰ চাইজ দিম সৰু সৰুকৈ খ বনাম সৰু সৰু মাহ বনাম যেতিয়া সৰু সৰু কৰিম ডাঙৰ বনালে ডাঙৰ কৰিব পাৰে সৰু সৰুকৈ কাটি লৈ প্লেটত ৰাখি দিলোঁ এটা পিছ দেখাইছোঁ এনেকুৱা হ'ব লাগে সৰু এতিয়া দেখাই ৰাখি দিয়া হ'ব প্লেটত বাকী থকাখিনিও কাটি লোৱা হ'ল এনেকৈ এতিয়া ফ্ৰাই কৰিম গেছটো অন কৰি দিলোঁ গৰম হোৱাৰ পিছত কেৰাহীটো ৰিফাইন অইল ঢালি দিছোঁ ছয়শ গ্ৰাম পাঁচশ ছয়শ গ্ৰাম মান ঢালিছোঁ একেবাৰে ভাজিম ৰিফাইন অইল বেচি দিছোঁ এতিয়া মিডিয়াম গৰম হোৱাৰ পিছত সুৰমাক এটা দি দিয়া হ'ব এটা এটাকৈ গোটেইখিনি ঠাণ্ডা তেলত দিব লাগে নালাগে মিডিয়াম গৰম হ'লে সুৰমাক এটা দিব লাগে এতিয়া এনেকৈ গোটেইখিনি দিয়া হ'ব এতিয়া গেছৰ পাৱাৰটো ফুল কৰি থোৱা আছে পিছত কমাই দিয়া হ'ব লাষ্টত এতিয়া লৰাই দিছোঁ এনেকৈ লৰাই দিব লাগে যাতে তলত লাগি নাযায় এক দুইবাৰমান লৰাই দিব লাগে অলপ ৰঙচুৱা নিচিনা হ'লে হাতেৰে লৰাই দিব লৰাব লাগে কেঁচা থাকিলে লৰাব নালাগে ভাঙি যাব এতিয়া হেতাখনেৰে চেপেটা হেতা এখন লৈছে তেতিয়া লৰাব ভাল হয় লাহে লাহেকৈ লৰাই দিছে যাতে ভালদৰে ৰঙা হৈ যায় এতিয়া এনেকৈ মাজে মাজে লৰাই থাকিম ধুনীয়াকৈ ৰঙচুৱা হৈ যাব খুৰমাকেইটা এক দুই মিনিটৰ মূৰে মূৰে লৰাই আছোঁ গেছৰ পাৱাৰটো এতিয়া মিডিয়াম কৰি দিছোঁ মিডিয়াম পাৱাৰত ফ্ৰাই কৰিম ৰঙচুৱা হৈ গ'ল প্ৰথমতে ফুল পাৱাৰত ফ্ৰাই কৰিছিলোঁ এতিয়া ৰঙচুৱা হৈ গ'ল ৰেডি হ'ব হৈছে খুৰমাকেইটা এইধৰণে বনাই চাব পাৰে আপোনালোকে বহুত ধুনীয়া হয় চাহৰ লগত খাবলৈ কুৰকুৰিয়া মচমচীয়া হয় এসপ্তাহলৈকে খাব পাৰে এইধৰণে বনাই ৰাখিলে এতিয়া উলিয়াই ল'ম ধুনীয়াকৈ তেলখিনি যাব দিম যোৱাৰ পিছত প্লেটত ৰাখি দিলোঁ বাকী থকাখিনিও উলাই ল'ম গেছটো অফ কৰি দিম অফ কৰাৰ পিছত এতিয়া তেলখিনি যোৱাৰ পিছত উলিয়াই লোৱা হ'ল গোটেইখিনি একেলগে উলিয়াই লৈ চেনি চিৰাপত দিয়া হ'ব চেনি চিৰাপখনি বনাই লোৱা হ'ব ৰসগোল্লাৰ জোল আছিলে চিৰাপ আছিলে ৰসগোল্লাৰ চিৰাপখিনি দিয়া হৈছিলে চেনি কম পৰিমাণে দিছোঁ ছ গ্ৰামমান চিৰাপ আছিলে আগৰ সেইকাৰণে কম দিছোঁ এনে তিনিশ গ্ৰাম ময়দাত দুইশ বা এক পোৱা চেনি দিব লাগে এতিয়া গাখীৰ অলপ দি ধুনীয়াকৈ মিলাই লৈছোঁ পুৰণা চেনী আছিলে চিৰাপ ধুনীয়াকৈ মিলাই লৈ ময়লাখিনি চাফা কৰি ল'ম চেনী চিৰাপখিনি ধুনীয়াকৈ চাফা কৰি ল'ব লাগে চেনীৰ পৰা ময়লা ওলায় চাফা কৰি ল'লে তেতিয়া ধুনীয়া হয় চিৰাপটো এতিয়া চেক কৰিছোঁ হাতত আঠা লাগি যাব লাগে চেনিখিনি ডাঠ হ'লে বেটাৰ ৰেডি হ'ব চেনি চিৰাপখিনি সেনেকুৱা পূৰা ডাঠ হ'ব লাগে খুৰমাৰ কাৰণে এতিয়া গেছটো অফ কৰি দিলোঁ অফ কৰাৰ পিছত অলপ ঠাণ্ডা হোৱাৰ পিছত এতিয়া খুৰমাখিনি ঢালি দিয়া হ'ল গোটেইখিনি খুৰমা দিছোঁ সৰু সুৰমা এতিয়া এনেকৈ লাহে লাহেকৈ লৰাই থাকিম খুৰমাখিনি নিজেই বগা হৈ যাব এনেকৈ লৰাই থাকিলেই হ'ল চাৰিও চাইডৰ পৰা আঠাখনে লৰাই থাকিলে খুৰমাৰ চেনী চিৰাপখিনি টানি ল'ব এতিয়া খুৰমাৰ কালাৰ বগা হৈ যাব এনেকৈ লাহে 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 আহি থাকিলে তিনি তিনি মিনিটমান লাগে দুই তিনি মিনিটত খুৰমাখিনি বগা হৈ যাব এতিয়া ধুনীয়াকৈ কালাৰ উঠিছে খুৰমা ৰেডি হ'ব হৈছে এতিয়া দেখাই চাইছোঁ কেনেকুৱা হৈছে এনেকুৱা হ'ব লাগে বহুত ধুনীয়া ভাঙাই চাইছোঁ কুৰকুৰিয়া মচমচীয়া হয় এইধৰণে বনালে বহুত সহজ পদ্ধতিৰে বনাব পাৰে এনেকৈ বনালে কম সময় আৰু কম বস্তুত বনাব পাৰে এই ধৰণে চাহৰ লগত দহদিন এসপ্তাহলৈকে খাব পাৰে এতিয়া দেখাই আছোঁ কেনেকুৱা হৈছে বন্ধুসকল সৰু খুৰমাহ বনাইছিলোঁ কম সময়ত আৰু কম খৰচত বনাব পাৰে নাস্তা চাহৰ লগত খাবলৈ বহুত ধুনীয়া হয় এসপ্তাহলৈকে খাব পাৰে এবাৰ বনালে এতিয়া ভাঙি দেখাও কেনেকুৱা হৈছে কুৰকুৰিয়া হৈছে বহুত ধুনীয়া হয় খাবলৈ অলপ খাই চাওঁ মজা হৈছে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে বেলাইকণটো দবাই দিব নতুন নতুন ভিডিঅ' পাব ফেচবুক পেজত চালে পেজটো ফ'ল' কৰি দিব আজিলৈ আহিছোঁ বাই বাই নেক্সট ভিডিঅ' লগ পাম ধন্যবাদ সকলোকে